জিএছটি আইনৰ অধীনত পঞ্জীয়ন হৈছে এক সৰল অনলাইন প্ৰক্ৰিয়া। এই ভিডিঅ'টোত আমি ইয়াৰ উদ্দেশ্য, লাভালাভ, পঞ্জীয়নৰ প্ৰক্ৰিয়া আৰু অন্যান্য মুখ্য তথ্যবোৰ চাম। জিএছটি পঞ্জীয়ন পেনৰ ওপৰত আধাৰিত। জিএছটি আইনৰ অধীনত পঞ্জীয়ন কৰিলে সামগ্ৰী বা সেৱা ৰপ্তানিকৰ্তা বা দুইটাকে 15 অংকৰ একক পঞ্জীয়ন নম্বৰ আবণ্টন কৰা হয়। পঞ্জীয়নে ব্যৱসায়বোৰক কৰ আৰোপ আৰু সংগ্ৰহ কৰাৰ ক্ষমতা প্ৰদান কৰে। আভ্যন্তৰীণ যোগানৰ বাবে তেওঁলোকক ইনপুট টেক্স ক্ৰেডিট দাবী কৰিবলৈ আৰু যোগানৰ ওপৰত কৰ পৰিশোধ কৰিবলৈ সক্ষম কৰে। করযোগ্য সামগ্রী বা সেবা প্রদান করা প্রতিজন যোগানকর্তাই জিএসটির অধীনত পঞ্জীয়ন করাটো আবশ্যকীয়। যিসকলক ইয়াৰ পৰা ৰেহাই দিয়া হৈছে, সামগ্রীর বাবে মুঠ 40 লাখ টকাৰ কম টার্নওভার থকা ক্ষুদ্র ব্যৱসায়ীসকল বা 20 লাখ টকাৰ কম সেৱাৰ বাবে মুঠ টার্নওভাৰ। অৱশ্যে কিছুমান ৰাজ্যত পঞ্জীভুক্ত যোগানকর্তাৰ বাবে এই ৰেহাই সীমা পৃথক। নিম্নতম ৰেহাই সীমাৰ তলত টাৰ্ণঅভাৰ থকা যিকোনো ব্যৱসায়েও স্বেচ্ছাই জিএছটিৰ অধীনত পঞ্জীয়ন কৰিব পাৰে। কিছুমান বিশেষ প্ৰকাৰৰ যোগানকৰ্তা, তেওঁলোকৰ টাৰ্ণঅভাৰ যিমানেই নহওক কিয়, তেওঁলোকে পঞ্জীয়ন কৰাটো আৱশ্যকীয়। সেইবোৰ নিম্নলিখিত ধৰণৰ: সেই ব্যক্তি যিয়ে সামগ্ৰীৰ আন্তঃৰাজ্যিক যোগান ধৰে যদিও মুঠ টাৰ্ণঅভাৰ নিম্নতম সীমাতকৈ কম হয়। যোগান প্ৰাপ্তকৰ্তা যাৰ ওপৰত ৰিভাৰ্চ চাৰ্জ আধাৰত কৰ পৰিশোধ কৰিব লাগিব। যিসকল ব্যক্তিয়ে চি জি এছ টি আইনৰ ধাৰা 9 আৰু উপধাৰা 5ৰ অধীনত কৰ পৰিশোধ কৰাটো আৱশ্যকীয়, যেনে ৰেডিঅ' টেক্সিৰ দ্বাৰা যাত্ৰী পৰিবহণ সেৱা ইত্যাদি কিছুমান ক্ষেত্ৰত, বাসস্থান সেৱা, হাউচ কিপিং সেৱা, ৰেষ্টুৰা সেৱা ইত্যাদি। আন কৰদাতাৰ হৈ যোগান ধৰা এজেণ্ট, ই কমাৰ্চ অপাৰেটৰ যিসকলে টি চি এছ সংগ্ৰহ কৰিব লাগিব। সেৱাৰ যোগানকৰ্তাৰ উপৰিও ই কমাৰ্চ অপাৰেটৰ জৰিয়তে যোগান ধৰা এনে ব্যক্তি যিসকলে টি চি এছ সংগ্ৰহ কৰিব লাগিব। টি ডি এছ কৰ্তন কৰা ব্যক্তি, ইনপুট ছাৰ্ভিচ ডিষ্ট্ৰিবিউটৰ, এ আই ডি এ আৰ সেৱা প্ৰদানকাৰী, কেজুৱেল টেক্সেবল পাৰ্চন যি মাজে মাজে কৰযোগ্য সামগ্ৰী বা সেৱাত ব্যৱসায়ৰ এক নিৰ্দিষ্ট স্থান অবিহনে লেনদেন কৰে যি ৰাজ্যৰ পৰা যোগান ধৰা হয়। ভাৰতত ব্যৱসায় বা বাসস্থানৰ এক নিৰ্দিষ্ট স্থান নথকা নন ৰেচিডেন্স টেক্সেবল ব্যক্তি, এনে কৰদাতাসকলক 90 দিনৰ বৈধতাৰ সৈতে পঞ্জীয়ন প্ৰদান কৰা হয়, যাক 90 দিনলৈকে এবাৰ বৃদ্ধি কৰিব পাৰি। যদি বাণিজ্য যোগান একাধিক ৰাজ্যৰ পৰা কৰা হয় তেন্তে কৰদাতাই প্ৰতিখন ৰাজ্যত পৃথক জি এছ টি পঞ্জীয়ন ল'ব লাগিব। উদাহৰণস্বৰূপে, যদি কোনো চিকিৎসা সঁজুলি যোগানকৰ্তাই উত্তৰ প্ৰদেশ আৰু কৰ্ণাটকৰ পৰা সামগ্ৰী যোগান ধৰে তেনে যোগানকৰ্তাই দুয়োখন ৰাজ্যৰ বাবে পৃথক জি এছ টি পঞ্জীয়ন ল'ব লাগিব। অৱশ্যে যদি যোগানকৰ্তাৰ ৰাজ্য এখনত এটাইতকৈ অধিক স্থানত ব্যৱসায় থাকে তেন্তে তেওঁ এনে প্ৰতিটো ব্যৱসায়ৰ স্থানৰ বাবে পৃথক পঞ্জীয়নৰ বাবে আবেদন কৰিব পাৰে বা এনে সকলো অতিৰিক্ত ব্যৱসায়িক স্থান ব্যৱসায়ৰ মুখ্য স্থানৰ জি এছ টি পঞ্জীয়নত যোগ দিব পাৰে যি একেখন ৰাজ্যত অৱস্থিত। জি এছ টি আইনৰ অধীনত পঞ্জীয়নৰ বাবে দায়বদ্ধ যিকোনো ব্যক্তিয়ে এনে পঞ্জীয়নৰ বাবে দায়বদ্ধ হোৱাৰ তাৰিখৰ পৰা 30 দিনৰ ভিতৰত আবেদন কৰিব লাগিব। জি এছ টি পঞ্জীয়নৰ বাবে প্ৰয়োজনীয় নথিপত্ৰবোৰ নিম্নলিখিত ধৰণৰ: আবেদনকাৰীৰ পেন কাৰ্ড, আধাৰ কাৰ্ড, ব্যৱসায় পঞ্জীয়নৰ প্ৰমাণ বা অন্তৰ্ভুক্তিৰ প্ৰমাণপত্ৰ, ফটোৰ সৈতে প্ৰচাৰক বা পৰিচালক স্বত্বাধিকাৰী বা অংশীদাৰ আদিৰ পৰিচয় আৰু ঠিকনাৰ প্ৰমাণ, ব্যৱসায়ৰ স্থানৰ প্ৰমাণপত্ৰ, বেংক একাউণ্টৰ বিৱৰণ বা বাতিল কৰা চেক, ডিজিটেল স্বাক্ষৰ কোম্পানী আৰু এল এল পিৰ বাবে বাধ্যতামূলক বা ই স্বাক্ষৰ, কৰ্তৃত্বপত্ৰ বা কৰ্তৃত্বপ্ৰাপ্ত স্বাক্ষৰকাৰীৰ বাবে বোৰ্ডৰ প্ৰস্তাৱ। জি এছ টিৰ অধীনত পঞ্জীয়ন কৰিব বিচৰা ব্যক্তিসকলে www.gst.gov.in জি এছ টি পৰ্টেললৈ যাওক আৰু প্ৰথমে ছাৰ্ভিচেছত আৰু তাৰ পিছত ৰেজিষ্ট্ৰেশ্যনত ছিলেক্ট কৰক।
আৰু নিউ ৰেজিষ্ট্ৰেশ্যন বাছনি কৰক। সকলো প্ৰয়োজনীয় তথ্য পাৰ্ট এ ফৰ্মত পূৰণ কৰাৰ পিছত প্ৰচিডত ক্লিক কৰক। ইয়াত জি এছ টি পৰ্টেলত সমগ্ৰ ভাৰতৰ এটা পেনৰ সৈতে সংযুক্ত সকলো জি এছ টি আই এন অস্থায়ী আই ডি ইউ আই এন জি এছ টি পি আই ডি দেখুওৱা হৈছে। বিভিন্ন ৰঙৰ কোডে এ আৰ এনৰ বিভিন্ন স্থিতি প্ৰতিনিধিত্ব কৰে। আপুনি ডাউনলোড বুটামত ক্লিক কৰি স্থিতিৰ বিৱৰণ ডাউনলোড কৰিব পাৰে। প্ৰচিডত ক্লিক কৰাৰ পিছত আপুনি মোবাইল আৰু ইমেইল প্ৰমাণীকৰণৰ বাবে এটা পৃষ্ঠা, ওৱান টাইম পাছৱৰ্ড, অ' টি পি আৰু তাৰ পিছত 15টা অংকৰ অস্থায়ী ৰেফাৰেঞ্চ নম্বৰ বা টি আৰ এন সৃষ্টি হোৱা দেখিব। আপোনাৰ টি আৰ এন এছ এম এছ আৰু ইমেইল যোগে আপোনালৈ প্ৰেৰণ কৰা হয়, যিটো 15 দিনৰ বাবে বৈধ। এই টি আৰ এনৰ আধাৰত আধাৰিত কৰি আপুনি এতিয়া পঞ্জীয়ন প্ৰক্ৰিয়াৰ পাৰ্ট বি দাখিল কৰিব পাৰে। পাৰ্ট বিত আপুনি ব্যৱসায়, প্ৰচাৰক বা অংশীদাৰ, কৰ্তৃত্বপ্ৰাপ্ত স্বাক্ষৰকাৰী, কৰ্তৃত্বপ্ৰাপ্ত প্ৰতিনিধি, ব্যৱসায়ৰ মুখ্য স্থান, ব্যৱসায়ৰ অতিৰিক্ত স্থান, সামগ্ৰী আৰু সেৱা, ৰাজ্যিক নিৰ্দিষ্ট তথ্য আৰু আধাৰ প্ৰমাণীকৰণৰ বিৱৰণ প্ৰবিষ্ট কৰিব লাগিব আৰু ইয়াৰ সৈতে সম্পৰ্কিত নথিপত্ৰ আপলোড কৰিব লাগিব আৰু তাৰ পিছত ডিজিটেল স্বাক্ষৰ বা ই স্বাক্ষৰ ব্যৱহাৰ কৰি ইয়াক প্ৰমাণিত কৰিব লাগিব। এই প্ৰক্ৰিয়াটো সম্পূৰ্ণ হোৱাৰ পিছত এটা এপ্লিকেশ্যন ৰেফাৰেঞ্চ নম্বৰ বা এ আৰ এন সৃষ্টি কৰা হ'ব। ইয়াক পঞ্জীভূত মোবাইল নম্বৰলৈ প্ৰেৰণ কৰা হয়। এ আৰ এন ব্যৱহাৰ কৰি পঞ্জীয়ন আবেদনৰ স্থিতি জি এছ টি পৰ্টেলত জানিব পাৰি। যদি আবেদন আৰু ইয়াৰ সৈতে থকা নথিপত্ৰ উপযুক্ত বুলি পোৱা যায়, উপযুক্ত বিষয়াই 7 দিনৰ ভিতৰত পঞ্জীয়ন অনুমোদন কৰিব লাগিব আৰু জি এছ টি পঞ্জীয়ন প্ৰমাণ পত্ৰ প্ৰস্তুত কৰিব লাগিব। যদি আবেদনত কোনো অভাৱ পোৱা যায় বা কোনো স্পষ্টীকৰণৰ প্ৰয়োজন হয়, তেন্তে 7টা কৰ্মদিনৰ ভিতৰত আবেদনকাৰীক প পত্ৰ জি এছ টি আৰ ই জি 03 জাননী জাৰি কৰা হয়। তাৰপিছত আবেদনকাৰীয়ে প পত্ৰ জি এছ টি ৰেগ 04 জাননী জাৰি কৰাৰ 7 কৰ্মদিনৰ ভিতৰত এটা ভুল দস্তাবেজ বা ব্যাখ্যা দাখিল কৰিব লাগিব। উপযুক্ত বিষয়াই এনে স্পষ্টীকৰণ বা তথ্য বা নথিপত্ৰ প্ৰাপ্ত কৰাৰ তাৰিখৰ পৰা 7 কৰ্মদিনৰ ভিতৰত সেই উত্তৰৰ ওপৰত পৰৱৰ্তী পদক্ষেপ ল'ব। যদি উত্তৰটো সন্তোষজনক বুলি পোৱা যায়, তেন্তে তেওঁ জি এছ টি পঞ্জীয়ন অনুমোদন দিব আৰু জি এছ টি আৰ ই জি 05ৰ জৰিয়তে অন্যথা জি এছ টি পঞ্জীয়ন প্ৰমাণ পত্ৰ প্ৰস্তুত কৰা হ'ব। পঞ্জীয়নে কাৰণ উল্লেখ কৰি আবেদনখন নাকচ কৰিব পাৰে। যদি উপযুক্ত বিষয়াই 7টা কৰ্মদিনৰ ভিতৰত কোনো পদক্ষেপ নলয়, আবেদনখন অনুমোদিত বুলি বিবেচনা কৰা হয় আৰু জি এছ টি পঞ্জীয়ন প্ৰমাণ পত্ৰ প্ৰস্তুত কৰা হয়। আধাৰৰ প্ৰমাণীকৰণত এজন আবেদনকাৰী কেতিয়া বিফল হয় সেই প্ৰক্ৰিয়াটো বুজি পাওঁ আহক। যদি আবেদনকাৰী আৰু ইয়াৰ সৈতে থকা নথিপত্ৰবোৰৰ ক্ৰমত পোৱা যায়, তেন্তে উপযুক্ত কৰ্তৃপক্ষই বাধ্যতামূলক চাইট সাক্ষাতৰ বাবে আবেদন চিহ্নিত কৰে। য'ত আবেদনৰ অভাৱ দেখা যায় বা কোনো স্পষ্টীকৰণৰ প্ৰয়োজন হয়, 7টা কৰ্মদিনৰ ভিতৰত জি এছ টি আৰ ই জি 03 আবেদনকাৰীক জাননী জাৰি কৰা হয়। আবেদনকাৰীয়ে তেতিয়া জাননী জাৰি কৰাৰ 7টা কৰ্মদিনৰ ভিতৰত ফৰ্ম জি এছ টি আৰ ই জি 04ৰ দ্বাৰা এখন ভুল দস্তাবেজ বা ব্যাখ্যা দাখিল কৰিব লাগিব। উপযুক্ত বিষয়াই তথ্য বা নথিপত্ৰ প্ৰাপ্ত কৰাৰ তাৰিখৰ পৰা 7টা কৰ্মদিনৰ ভিতৰত এনে স্পষ্টীকৰণ বা উত্তৰ আগবঢ়াব। যদি প্ৰদান কৰা তথ্য সন্তোষজনক বুলি ধৰা পৰে, তেওঁ বাধ্যতামূলকভাৱে চাইট সাক্ষাতৰ বাবে আবেদন চিহ্নিত কৰে। অন্যথা দাখিলৰ তাৰিখৰ পৰা 30টা দিনৰ ভিতৰত কাৰণ নিৰ্ধাৰণ কৰি জি এছ টি আৰ ই জি 05ৰ জৰিয়তে পঞ্জীয়ন আবেদন নাকচ কৰিব পাৰিব। ব্যৱসায়ৰ মুখ্য স্থানৰ শাৰীৰিক প্ৰমাণীকৰণ আবেদনকাৰীৰ উপস্থিতিত কৰা হয়, যাৰ বিৱৰণ প্ৰমাণীকৰণৰ তাৰিখৰ 15টা কৰ্মদিনৰ ভিতৰত প পত্ৰ জি এছ টি আৰ ই জি 30ৰ জৰিয়তে সাধাৰণ পৰ্টেলত আপলোড কৰা হয়। প্ৰমাণীকৰণ প্ৰতিবেদন প্ৰাপ্ত কৰাৰ পিছত উপযুক্ত বিষয়াই পঞ্জীয়ন অনুমোদন কৰে আৰু জি এছ টি পঞ্জীয়ন প্ৰমাণ পত্ৰ প্ৰস্তুত কৰা হয়। অন্যথা
GST REG 05 ৰ জৰিয়তে পঞ্জীয়ন আবেদন কাৰণ উল্লেখ কৰি নাকচ কৰিব পাৰি যদি উপযুক্ত বিষয়াই আবেদনৰ দাখিল কৰাৰ তাৰিখৰ পৰা 30 দিনৰ ভিতৰত কোনো ব্যৱস্থা গ্ৰহণ নকৰে পঞ্জীয়ন মঞ্জুৰ কৰাৰ বাবে আবেদন অনুমোদিত বুলি বিবেচনা কৰা হ'ব আৰু GST পঞ্জীয়ন প্ৰমাণ পত্ৰ প্ৰস্তুত কৰা হ'ব পঞ্জীয়ন সম্পূৰ্ণ হোৱাৰ পিছত আবেদনকাৰীক GST চিনাক্তকৰণ নম্বৰ প্ৰদান কৰা হয় য'ত প্ৰথমে 2টা সংখ্যাই ৰাজ্যৰ ক'ড প্ৰতিনিধিত্ব কৰে পৰৱৰ্তী 10টা সংখ্যাই ব্যক্তিগত বা ব্যৱসায়িক সত্তাৰ পেন প্ৰতিফলিত কৰে ত্ৰয়োদশ সংখ্যাটো হৈছে এখন ৰাজ্যত একেটা পেন ধাৰকৰ পঞ্জীভুক্ত এককৰ সংখ্যা চতুৰ্দশ সংখ্যাটো হৈছে অবিকল্পিতভাৱে বৰ্ণমালা জেদ আৰু অন্তিম সংখ্যাটো হৈছে চেক যুগৰ সংখ্যা আবেদনকাৰীসকলক তেওঁলোকৰ GST পঞ্জীয়ন সংশোধন কৰাৰ সুবিধাও দিয়া হয় য'ত আবেদনকাৰীয়ে কৰ কৰ্তৃপক্ষৰ অনুমোদনৰ অবিহনে কৰ্তৃত্বপ্ৰাপ্ত স্বাক্ষৰকাৰীৰ মোবাইল নম্বৰ আৰু ইমেইল আইডিৰ দৰে তথ্য আপডেট কৰিব পাৰে অৱশ্যে কিছুমান মুখ্য তথ্যৰ পৰিৱৰ্তন যেনে সংস্থাটোৰ আইনী নাম ইয়াৰ ব্যৱসায়ৰ মুখ্য স্থান অংশীদাৰ বিনিয়োগকাৰী ইত্যাদিৰ পৰিৱৰ্তনৰ বাবে কৰ কৰ্তৃপক্ষৰ অনুমোদনৰ প্ৰয়োজন অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি www.cbic.gov.in দৰ্শন কৰক